এই যে প্ৰভু ঈশ্বৰ বুলি কোৱা যায় মই সেই শব্দটো বেয়া পাওঁ কালি আমাৰ বাবে এই দিনটো হৈছিল অভিশপ্ত দিন আৰু এই অভিশপ্ত দিন কৰি তুলিলে আমি সদায় হিয়াৰ আমুঠু বুলি ভাবি থকা এজন আমাৰে আশাৰ প্ৰদ্বীপ জুবিন গাৰ্গে তেওঁৰ ওপৰত আমি বহুত নিৰ্ভৰশীল কাৰণ তেওঁৰ কণ্ঠৰ দ্বাৰা অকল ভাৰততে কিয় আন্তঃৰাষ্ট্ৰীয়টো খ্যাতি সম্পন্ন হৈছে আমি গৌৰৱ কৰোঁ তেনে এজন মানুহে গৈ মাজুলী বৰদ্বীপত অসমৰ প্ৰভুসকলৰ প্ৰতি যিটো বিৰূপ মন্তব্য কৰিলে এইটো সঁচাই ঘৃণনীয় মন্তব্য কৰিছে এই মন্তব্য শুনি আমি হাহাকাৰ হৈ গৈছোঁ যে জুবিন গাৰ্গৰ দৰে এজন মানুহে এনেকুৱা মন্তব্য কৰিব পাৰেনে গতিকে এয়া নিশ্চয় তেখেতৰ মাতালতাই কৰিছে আমি অনুৰোধ জনাম তেখেতে আবেগিক নহয় বিবেগিক সিদ্ধান্তৰে কামবোৰ কৰি যাবলৈ চেষ্টা কৰক প্ৰভুসকলক এনেকৈ আক্ৰমণ কৰাটো কৰাই ভগৱান শ্ৰীকৃষ্ণৰ ওপৰতো তেখেতে বিৰূপ মন্তব্য প্ৰয়োগ কৰিছে এয়া কেতিয়াও ভাৰতীয় সভ্যতাৰ কাৰণে ভাল কথা হ'ব নোৱাৰে গতিকে জুবিন গ্ৰাগে ভাবি নল'ব যে মই কোৱা কথাবিলাকে বেদবাক্য হ'ব গতিকে জুবিন গ্ৰাগৰ এনেকুৱা কথাই তেওঁক যথেষ্ট মানুহৰ দ্বাৰাত তেওঁ অভিশপ্ত হ'ব তেখেতে অকল গান গাবলৈ শিকিলেই নহ'ব গান দুটামানে মানুহৰ হৃদয় চুই গ'লেই নহ'ব তেখেতৰ বাক্যসমূহ কথাসমূহত অলপ মাৰ্জিত ভাষা থাকিব লাগিব তেখেতে পিতৃ মাতৃসকলক কি বুলি ভাবিছিলে আমাৰতো বেদ পুৰাণে কৈছে পিতা স্বজ্ঞ পিতা ধৰ্ম পিতহী পৰমন্ত গতিকে আমাৰ এবিধ আছে জন্মদাতা পিতা মাতা আৰু এবিধ আছে আমাৰ জ্যেষ্ঠ আৰু সন্মানীয়ভাৱে বা গুৰুস্থানীয় হিচাপে পিতা মাতাৰ ভূমিকা আমি দিওঁ আমি সেইসকলক যেনেকৈ এজন পুত্ৰই নিজৰ পিতৃক ভগৱান বুলি ভাবিলে ভুল হ'ব নোৱাৰে সেইদৰে শিষ্যসকলে প্ৰভুসকলক ভগৱান বুলি ভাবে সেইবাবেই প্ৰভু ঈশ্বৰ কয় মই এনেকুৱা এজন সত্ৰাধিকাৰ কৌতুলক পোৱা নাই যে তেখেতে নিজকে প্ৰভু ঈশ্বৰ বুলি কয় কোনেও নকয় আমি আমি শিষ্যবিলাকহে তেখেতসকলক প্ৰভু ঈশ্বৰ বুলি কওঁ তাৰ কাৰণে যিসকল লোকে তেখেতসকলক প্ৰভুস্বৰ বুলি কয় সেই সমাজখনলৈ তেখেতে আঙুলি তোমা হ'লে ভাল আছিলে তেখেতে এনেকুৱা এটা একদম ভাবিব নোৱাৰা বাক্য তাত প্ৰয়োগ কৰিছে মোৰ ক'বলৈ লাজ লাগিছে গতিকে এনেকুৱা বাক্য আগলৈ নক'ব আমি একাশী বছৰীয়া বয়সৰ অভিজ্ঞতাৰে এনেকুৱা নাচুত না ভূত এনেকুৱা মানুহ আমি আগত পোৱা নাই কাৰণ আমি বৰ ভূপেন হাজৰিকাদেৱকে ওচৰৰ পৰা পাইছিলোঁ যাক আমি আজিও হৃদয়ত আমাৰ অতি আপোন কৰি আমি ৰাখি থৈছোঁ তাৰা য'তেই নথক কিন্তু আমাৰ হৃদয়ত সদায় বিৰাজমান দিনটোত এবাৰ হ'লেও ভূপেন হাজৰিকাৰ গীতৰ এটা কলি আমাৰ মনলৈ আহে গতিকে ঠিক তেনেকুৱা এজন উত্তৰাধিকাৰী হওক এয়া আমি তেওঁৰ ওচৰত আশা কৰোঁ গতিকে মোৰ এইটো তেওঁৰ প্ৰতি থকা বেয়া আক্ৰোশ কিবা ভাৱ নহয় কিন্তু তেওঁ নষ্ট হ'বলৈ যোৱা এই অৱস্থাটো পুতৌ লাগিছে তেওঁলৈ পুতৌ লাগি এই দুআষাৰ ক'লোঁ তেওঁ অন্ততঃ এই ভাৰতবৰ্ষৰ সভ্যতাৰ লগত নিজক ৰজিতা খুৱাওক অসমৰ গুৰু দুজনাৰ সভ্যতাৰ লগত নিজকে জড়িত কৰক তেতিয়াহ'লে এই কথাবিলাকৰ পৰা তেখেত হাত সাৰি থাকিব আৰু আৱেগিক সিদ্ধান্ত নলয় কেতিয়াও বিবেবিক বিবেগিক সিদ্ধান্তৰে তেখেতে কাম কৰক তেখেতৰ মাতা লতাই তেখেতক কিমান তললৈ লৈ গৈছে সমাজৰ দৃষ্টিত তেখেতে হয়তো নিজে গম পোৱা নাই গতিকে মই আজি তেখেতক ইয়াৰ পৰাই সকীয়াই দিছোঁ গতিকে তেখেত অন্ততঃ সংযত হওক এয়া মোৰ কামনা